নমস্কার, আমি এই ভিডিওলৈ আপোনাক স্বাগতম জানাইছো। এই ভিডিওটি পৰ্বতৰ ঠিকঠিকিয়া, এই গীতটিৰ মাজৰ যিটো মিউজিক পিচ আছে বাহিৰে বজোৱা, সেইটিৰ নোটেশ্যন দিবলৈ চেষ্টা কৰিছোঁ। মই চি স্কেলৰ বাহিৰ এটা লৈছোঁ। মনত ৰাখিব, মই পা টু চা কৰি বজাইছোঁ, অৰ্থাৎ অৰিজিনেল গীতটো চি শাৰ্পত আছে। গতিকে অৰিজিনেল গীতটিত মই দিয়া ধৰণে যদি নোটেশ্যন ব্যৱহাৰ কৰি আপোনালোকে বজাবলৈ চেষ্টা কৰে, তেতিয়াহ'লে এফ শাৰ্পৰ বাহিৰে বজাব লাগিব। কোনোবাই যদি চি স্কেলত গীতটি গায়, তেতিয়াহ'লে আপোনালোকে এফ স্কেলৰ বাহিৰে বজাব লাগিব। পা টু চা কৰি এফ স্কেলত পা টু চা কৰি দিলে এফ স্কেলৰ পা টু চি হয়, এফ শাৰ্পৰ পা টু চি শ্বাৰ্প হয়, ঠিক তেনেকৈ বজাব লাগিব। গতিকে মই পা টু চা হিচাপে ধৰি নোটেশ্যনটো কৈছোঁ। পা টুক পা বুলিয়ে ক'ম, ৰেটুক ৰে বুলিয়ে ক'ম, নিটুক নি বুলি ক'ম, একেই ক'ম। আহক আৰম্ভ কৰোঁ। এনেকুৱা আছে প্ৰথম নোটেশ্যনখিনি হৈছে রে রে গা সা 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 রে নি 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 ধা ধা নি ধা রে রে ধা। লাহেকৈ বজাইছো, রে রে গা সা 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 রে নি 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 ধা। ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, প্লে'লিষ্টবোৰ ফ'ল' কৰিব, আপোনালোকৰ ভিডিঅ'বোৰ বিচাৰি লোৱাত সুবিধা হ'ব। আজিলৈ এইখিনি, নমস্কাৰ।